আইনগতভাৱে তিনি তালাক নিষিদ্ধ যদিও তিনি তালাকৰ কৱলত অধিবক্তা ন্যায়ৰ দাবীত মৰাণত সংবাদমেল অধিবক্তা মুফতি চুলতান আহমেদৰ অধিবক্তা হৈও আইনৰ ওপৰত বিশ্বাস হেৰুৱালে নিৰ্যাতিতা মহিলাই চৰকাৰে তিনি তালাক নিষিদ্ধ কৰি সমাজৰ পৰা তিনি তালাক নোহোৱা কৰিবলৈ কঠোৰ আইন প্ৰণয়ন কৰিছে যদিও চৰকাৰে বলবৎ কৰা তিনি তালাক আইনকো যেন কেৰেপ নকৰে একাংশ মুছলমান সম্প্ৰদায়ৰ স্বামীয়ে আইনগতভাৱে তিনি তালাক নিষিদ্ধ যদিও মৰাণৰ মুফতি চুলতান আহমেদ নামৰ এগৰাকী অধিবক্তা মহিলাক তিনি তালাকৰ দ্বাৰা শিৱসাগৰ ঢাই আলিৰ নিবাসী স্বামী ছৈয়দ ৱাহিদৰ লগতে স্বামী পৰিয়ালে শাৰীৰিক মানসিক নিৰ্যাতন চলাই তিনি তালাক দি খেদি দিয়াৰ অভিযোগ উত্থাপন কৰিছে কেইটামান বছৰ পূৰ্বেই সম্পূৰ্ণ সামাজিক নীতি নিয়মৰ মাজেৰে বিবাহ হোৱাৰ পাছতো স্বামীৰ পৰা নিৰ্যাতিত হ'ব লগা হোৱাত এতিয়া ন্যায় বিচাৰি হাহাকাৰ কৰিব লগা হৈছে অধিবক্তা মহিলাগৰাকীয়ে সমগ্ৰ ঘটনা সম্পৰ্কত 1 ছেপ্টেম্বৰ তাৰিখে অধিবক্তা মুফতি চুলতান আহমেদে শিৱসাগৰ সদৰ থানাত এজাহাৰ দাখিল কৰিছে যদিও আজি পৰ্যন্ত অভিযুক্ত স্বামী আৰু তেওঁৰ পৰিয়ালৰ ওপৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰা অভিযোগ উত্থাপন কৰি বৃহস্পতিবাৰে মৰাণৰ মন্দাকিনী হোটেলত এক সংবাদমেল আয়োজন কৰি অধিবক্তা মুফতি চুলতান আহমেদে কয় স্বামীৰ নিৰ্যাতন আৰু আইন বিৰোধী নিষিদ্ধ তিনি তালাক দিয়া সম্পৰ্কত আৰক্ষীক এজাহাৰ দিয়াৰ উপৰিও শিৱসাগৰ আৰক্ষী অধীক্ষক শিৱসাগৰ জিলা উপায়ুক্তক জনোৱাৰ পাছতো আজি পৰ্যন্ত স্বামী ছৈয়দ ৱাহিদৰ ওপৰত কোনো ধৰণৰ ব্যৱস্থা নললে অধিবক্তা মুফতি চুলতান আহমেদে অভিযোগ কৰা অনুসৰি স্বামী ছৈয়দ ৱাহিদে তেওঁ পিতৃগৃহৰ পৰা দিয়া সোণৰ আ অলংকাৰ অবৈধভাৱে মুথুত ফাইনেন্সৰ জৰিয়তে বন্ধকত থয় লগতে অধিবক্তাগৰাকীৰ মাতৃ ৰুষ্না বেগমৰ 3 কঠা 7 লোচা মাটি অবৈধভাৱে দখল কৰি ৰাখিছে মুঠৰ ওপৰত নিষিদ্ধ তিনি তালাকৰ কৱলত পৰি এতিয়া খুদ অধিবক্তাগৰাকীয়ে ন্যায় বিচাৰি হাহাকাৰ কৰিব লগা হৈছে তেনেস্থলত সাধাৰণ ৰাইজৰ কি হ'ব তাক লৈ প্ৰশ্নৰ অৱতাৰণা হৈছে আনহাতে এই ঘটনাক গৰিহণা জনাই আৰক্ষীয়ে সঠিক তদন্ত কৰি মহিলাগৰাকীক ন্যায়ৰ দাবী তুলিছে আমচুৰ লগতে গৰীয়া মৰীয়া জাতীয় পৰিষদে আৰক্ষীয়ে এতিয়া কেনেদৰে শিৱসাগৰ ঢাই আলিৰ নিবাসী স্বামী ছৈয়দ ৱাহিদৰ ওপৰত ব্যৱস্থা লয় সেয়াইহে লক্ষণীয় হ'ব মই ডিব্ৰুগড় বাৰ এছ'চিয়েশ্যনৰ প্ৰেক্টিচিং লয়াৰ মোৰ নিকাহ 28 এপ্ৰিল 2019 হৈছিল তাৰ 15 দিনৰ পিছত 16 দিনে ধৰক 16 মে 2019 মোৰ গোটেই গ'ল্ড জুৱেলাৰীখিনি মোৰ হাজবেণ্ড ছৈয়দ ৱাহিদ হুছেইনে মুথুত ফাইনেন্স শিৱসাগৰ লোনত দিলে মই যেতিয়া গম পালোঁ তেতিয়া মই তেওঁক কুৱেশ্যন কৰিলোঁ তাৰ কাৰণে আৰু মই তাক ঘূৰাই বিচাৰিলোঁ তেওঁ মোক নোৱাৰোঁ বুলি ক'লে মোৰ এতিয়া পইচা নাই মই নোৱাৰোঁ তাৰপিছত মোক টকাৰ ডিমাণ্ড কৰিছিল বিজনেছ কৰিবলৈ তো সেইটো মই কেনেকৈ কৰিম বুলি ক'লোঁ তাৰপিছত 30 জুন অত্যাচাৰ মোক 15 দিনৰ পৰাই সেয়া আৰম্ভ হৈ গৈছিল তাৰপিছত 30 জুন 2019 তেওঁ ঘৰৰ পৰা ওলাই গৈ বাহিৰত চিঞৰি চিঞৰি কৈ গৈছে যে আজিৰ পৰা মই তোমাক তালাক দিছোঁ মই আৰু ঘৰলৈ ঘূৰি নাহোঁ তুমি অকলে থাকিবা সেই মুহূৰ্তত মোৰ ঘৰৰ মানুহো তাত আছিলে কেইজনমান ভিতৰত আছিল আৰু মোৰ ভাইটি বা ভণ্টি তেওঁলোকে দৌৰি দৌৰি বাহিৰত ওলাই আহিছিল শুনিছে আৰু বাকী তেওঁলোকৰ ঘৰৰ যিখিনি ওচৰৰ মানুহ আছে সেইখিনিও আছিল কিন্তু তেওঁলোকে সেইটো হৈ নাকাৰিলে তাৰপিছত 1 তাৰিখৰ পৰা তেওঁলোকে গোটেই ফ্ৰণ্টত ডাঙৰ দুহাত বহল আৰু দীঘল দ মোক নলা কাটি দিলে পূৰা জেওৰা মাৰি দিলে মই ঘৰটোৰ ভিতৰত 5 দিন পূৰা মই কেপ্টিভ হৈ থাকিলোঁ হোষ্টেজ বনাই দিলে মোক খোৱা বোৱা মোৰ একো নাই কাকো আহিবও নিদিয়ে পৰিয়ালৰ মানুহ আৰু মানে কোনো মানুহক খবৰ কৰিবলৈও নিদিয়ে মোক ওলাই যাবও নিদিয়ে তাৰপিছত মোৰ ঘৰৰ পৰিয়ালৰ মানুহে আমাৰ ইয়াৰ মানে গাঁৱৰে ধৰক লোকেল সমষ্টিৰ বিধায়ক চক্ৰধৰ গগৈ ছাৰৰ পৰা এখন লিখা লৈ গৈ ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ শিৱসাগৰ তেখেতলৈ এখন পেডত লিখি দিলে যে ছোৱালীগৰাকীক মাক দেউতাকক লগ কৰাব লাগে আৰু ৰেস্কিউ কৰিব লাগে তাৰ পৰা উদ্ধাৰ কৰিব লাগে কিন্তু পুলিচক গৈ দিলে তাৰপিছত মোৰ ভাইটিহঁতে এখন কেঁচা দলং বনাই পথাৰেদি মোক উদ্ধাৰ কৰি উলিয়াই আনিলে তাৰপিছতে তেওঁলোকে 21 জুলাইত মোৰ ঘৰক ইলেক্ট্ৰিচিটি কানেকশ্যন কাটি দিলে মই আন্ধাৰতে আপোনাৰ 1 মাহ 6 দিন পূৰা থাকিলোঁ তাৰপিছত মই ৱুমেন চেল তেওঁলোকৰ এটা কমপ্লেইন দিছিলে সেইটোৰ এগেইনষ্টত মই হাজিৰ হৈছোঁ তাত দ্বিতীয় পক্ষ হিচাপে দেই মানে কয় ইনভেষ্টিগেশ্যন কৰি আছোঁ যিহেতু মুথুত ফাইনেন্সৰ এটা লোন নাম্বাৰ আছে তেওঁলোকে আৰক্ষী বিষয়াই যেতিয়া যিকোনো বস্তুৰ ইনভেষ্টিগেশ্যন কৰে তেওঁলোকক কোঅপাৰেট নকৰাৰ কোনো মানুহে কোঅপাৰেট নকৰাৰ কোনো কথাই নাহে মেনেজাৰ ইমানেই ভাল মই যিহেতু এখন অবজেকশ্যন দিছিলোঁ 14 ছেপ্টেম্বৰ 2020 মই যেতিয়া সোণৰ বস্তুখিনি পাৰ হৈ দিন গৈ আছে মোৰ চিন্তা হৈছিল তেতিয়া তেওঁ মোক লগে লগে কোঅপাৰেট কৰিছে আৰু মোক গোটেই বস্তুটোৰ ৰেকৰ্ড দিছে যে আজিলৈকে ইমান টকা হৈছে তেওঁ জাষ্ট 2 দিনৰ আগত ৰিনিউ কৰাই গৈছে আৰু 1 লাখ টকা লৈ গুচি গ'ল বুলি কৈছে ৰিনিউ কৰিলে
তেতিয়া তেনেকুৱা সত্ত্বেও পুলিচে কিয় 15 দিন লগালে? কেৱল মাত্ৰ পৰহি দিনাহে পুলিচ বোলে তেওঁলোকৰ ইনভেষ্টিগেশ্যনত মুথুট ফাইনেন্সত খবৰ ল'বলৈ গৈছে বুলি মই খবৰ ল'লোঁ। সেইটো আপোনালোকে যদি সেইটো বিচাৰো কৰে তেখেতৰ পৰা মেনেজাৰৰ স্তৰৰ পৰা আপোনালোকে গম পাব। এভিডেন্স দেখিছে যিহেতু মই গোটেই এটা এটা কাগজ, সেই ভিত্তিতে তেওঁলোকে মোক বহুত সহায় কৰিছে আৰু সেইদিনাখন তেওঁলোকে তাত মানে এছ পি ছাৰৰ ওচৰতো গৈছে আৰু আৰক্ষী থানাৰ আগত তেওঁলোকে নিজৰ মন্তব্যও দিছে যে মোক ন্যায় দিব লাগে। মই সদৰ থানাত আপোনাৰ 1 ছেপ্টেম্বৰ 2021 মোক এইটো বস্তু ওমেন চেলে মানে মহিলা কোষে বস্তুটো মোক ৰখাই ৰাখিছিলে, মোক তেওঁলোকে ৰখাই ৰাখিছিল কি উদ্দেশ্য কৰি মই নাজানো। তেওঁ মোক কৈছিল যে মানুহজনক জেল নপঠাবা, সময় দিয়া সময় দিয়া। আজিও তেওঁলোকক যদি সোধে এই কথাষাৰ সত্য সত্যতা আপোনালোকে গম পাব, এইটো তেওঁৰ প্ৰমাণ স্বৰূপে তেওঁলোক আছেই গোটেই কমিটিখন। ঘৰ মোৰ মানুহজনে বনাই আছিল তাত মাটিখিনি, মই থকা ঘৰখন বিয়া পাতি নিয়া, তো সেই ঘৰখনৰ যাৱতীয় যিমান তাত ঘৰৰ চেনিটেৰীৰ পৰা আৰম্ভ কৰি মানে আপোনাৰ কালাৰ পুটিন লাইটৰ পৰা আৰম্ভ কৰি দুখন দোকান মই মৰাণৰ পৰা নিছোঁ, সেয়া হৈছে আপোনাৰ আসাম চেনিটেৰী আৰু আসাম ইলেক্ট্ৰিকেল। তাত এতিয়া 4 লাখমান টকা মোৰ দিবলগীয়া আছে, সেয়াও মোক মাৰি পেলাই থৈ দিলে, তেওঁলোকে পইচাটো আত্মসাত কৰিলে, দিয়া নাই মোক, সবফালৰ পৰাই মোক মানে তেওঁলোকে বিপদত পেলাই ৰাখি থৈছে। মোক এই গোটেই সমস্যাটোৰ মোক ছ'চিয়েল জাষ্টিচ কৰি দিয়ক, মোক ছ'চিয়েল জাষ্টিচটো লাগে। যিহেতু মই আইনতো গৈছোঁ, কাৰণ লেনিয়েন্সি এইটো চবেই জানে, কোৰ্টৰ প্ৰচেছ লেনিয়েন্সি, মই নিজেই তাতে আছোঁৱেই, তাত বিভিন্ন বিতৰ্কও আহে, তাত দুয়োপক্ষ শুনা হয়। আজি আপোনালোকে দুয়োপক্ষই শুনক আৰু মোৰ গোটেই এভিডেন্সৰ ওপৰত বিচাৰ কৰি মোক এটা ছ'চিয়েল জাষ্টিচ লাগে, মোৰ গোটেই পৰিয়ালটোক উদ্ধাৰ কৰক। টকা পইচা আমি এতিয়া বৰ্তমান ৰাস্তাত অহা নিচিনা হৈ আছে, আমাৰ ঘৰখনৰ চবখনো আমাৰ গুচি যাব। যেহে বহুতবাৰ মই কথা পঠিয়াইছিলোঁ, আজিৰ পৰা 12 দিনমানৰ আগত মই কথা পঠিয়াইছিলোঁ, বহুত বেয়া কথা কৈছে আৰু কৈছে যে যদি কোৰ্ট মোকৰ্দমা কৰিছে তেতিয়াহ'লে মানে মীমাংসা কিয় কৰিবলৈ আহিছে বুলি কৈছে, আৰু আমি কোনো মীমাংসা মোৰ দাদাই নকৰে আৰু ময়ো নকৰোঁ, সৰু ভাইকে কৈছে যাওক যেনেকৈ পইচা লৈ লৈ লওক, আমি টকা পইচা একো নিদিওঁ এই বুলি কৈছিলে। হয়, ওপৰত আস্থা নাইকিয়া হৈছে, চাওক আপোনালোকে আজি নিজেই বিচাৰ কৰক। মই 1 ছেপ্টেম্বৰ দিয়া এখন এজাহাৰ নন বেইলেবল 3টা ছেকশ্যন মই আপোনালোকক সেইকেইটা ক'ম, যিকেইটা ছেকশ্যন লগাৰ পিছত আজিলৈকে মই এছ পি ছাৰৰ ওচৰলৈকে গৈছোঁ, ছাৰে অৰ্ডাৰ দিছে এৰেষ্ট কৰিবলৈ আৰক্ষী ভাৰপ্ৰাপ্ত, কিন্তু এতিয়ালৈকে আজিলৈকে এৰেষ্ট হোৱা নাই 16 দিন, মই কেনেকৈ আশ্বাস ৰাখিম? মই বহুবাৰ সেইখন থানাত মই এজাহাৰ দিছোঁ, মই তাৰ ফলস্বৰূপে মই একো মই ন্যায় নাপালোঁ। শান্তি নহয় আহিবৰ কাৰণে মোৰ লগত থাকিবলৈ, মানে তেলাক দিছোঁ বুলি সেই বস্তুটো তাত প্ৰকাশ কৰিছে যে মই নাযাওঁ আৰু থাকিবলৈ, কিন্তু ওমেন চেলে সুবিধা দিছিল যে একমাহ আপোনালোকে একেখন চতৰ তলত থাকক আৰু একেখন চতৰ তলত থাকিয়ে ডিচিশ্যন ল'ব যে কাইলৈ আপোনালোকে লগত থাকিবনে নাথাকে, আজিৰ পৰা এমাহ সময় দিছোঁ বুলি ক'লে। তেতিয়া তেখেতে কৈছে যে মই নাথাকোঁ আজিৰ পৰা, তে মই ক'লোঁ ঠিক আছে বাইদেউ নাথাকে যদি একো নাই, তেখেতে অলৰেডি মোক 3 তালাক দি দিলে, একমাহ হ'ল আজি মই ৰৈ আছোঁ, তো মই পুলিচত এটা কমপ্লেইন লঞ্চ কৰি দিছোঁ, তেওঁ 3 বছৰৰ কাৰণে জেল খাব তাত। তেতিয়া মোক প্ৰেচিডেণ্ট, মহিলা সমিতিৰ প্ৰেচিডেণ্ট, ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট মণিকা শইকীয়া বাইদেউ ক'লে যে নহয় মুস্তফি নকৰিবা, তেওঁক একমাহ সময় দিয়া, তেওঁ থাকিম বুলি কৈছে ঠিক আছে আজিৰ পৰা তেওঁ থাকক, আমি দিছোঁ তেওঁক এটা হেৰি। তো তাত এছিষ্টেণ্ট কমিশ্যনাৰ আপোনাৰ মনালী ৰাজাক মেম আছিলে আৰু দীপালী দেৱী বাইদেউ আছিলে আপোনাৰ ছ'চিয়েল ৱেলফেয়াৰৰ আপোনাৰ এণ্ড ৱিমেন প্ৰটেকশ্যন অফিচাৰ, তেখেত আছিল তাত সেই সময়ত। তেতিয়া চবৰে মন্তব্যত মই চহী কৰিলোঁ, তেওঁও ৰেজিষ্টাৰত চহী কৰিলে, কিন্তু তেওঁ জুলাইৰ সেই 31 তাৰিখৰ দিনা যিখন সভা বহিছিল তাত চহী কৰি আহিলে, কিন্তু তাৰপিছত তেওঁ নাহিলে। বৰঞ্চ মই যে সেই কথাষাৰ তাত উত্থাপন কৰিলোঁ যে তেওঁ 3 বছৰৰ কাৰণে জেল খাব, মই কমপ্লেইনটো দি দিওঁ বুলি, সেইটোৰে এটা ডাঙৰ সুবিধা লয়, তেওঁলোকে কাজিৰ ওচৰত গৈ এখন মোলে নটিচ পঠালে তালাকে এহচান বুলি 17 আগষ্ট 2019 এই কথাষাৰৰ ৰিজাল্ট হিচাপে মোক সেইটো দিলে। তথাপিও মই তাৰ এখন ঘৰত থাকিলোঁ আৰু মই 27 আগষ্ট 2019 মই ইলেক্ট্ৰিচিটি কানেকশ্যন পালোঁ। এই কমিশ্যনাৰ গৌৰীপ্ৰিয়া মেম আছিলে তেতিয়া ৱিমেন চেলৰ, তেখেতে মোক হায়াৰ অথৰিটিলৈ ইলেক্ট্ৰিচিটি বৰ্ডৰ লিখি দিলে, মই মুভ কৰিলোঁ, তেওঁলোকৰ সহায়ত মই ইলেক্ট্ৰিচিটি কানেকশ্যন পালোঁ আৰু তেনেকৈ মই থাকি গৈছিলোঁ। নানা নত্যাচাৰ, অশ্লীল গালি গালাজ, সেইদিনাখনে মই 28 আগষ্টৰ দিনা যিদিনা মোক ইলেক্ট্ৰিচিটি কানেকশ্যন দিছে মই সেইদিনা এখন এজাহাৰ দাখিল কৰিছিলোঁ শিৱসাগৰ আৰক্ষী থানাত। তো তাতো মোক কোনো কি বিচাৰ কৰিলে নাজানো, কেছটো অলৰেডি এফআইআৰ পঠিয়ালে, মই তাৰ গৈ কোৰ্টত মই হাজিৰো হৈছোঁ আৰু গোটেই হেঁতৰ সমস্ত ঘৰক বেল ল'বৰ কাৰণে তাত এপিয়াৰ হ'বলৈ কৈছিল, কিন্তু তেতিয়াৰ পৰা তেনেকৈ পৰি থাকিলে সেইটো কেছ। আৰু মই আজিলৈকে, মই এতিয়া ধৰক 1 ছেপ্টেম্বৰ দিনা শেহতীয়াভাৱে 1 ছেপ্টেম্বৰ 2021
মই এখন এজাহাৰ দাখিল কৰিলোঁ 3 তালাক দি যোৱাৰ ওপৰত আৰু লগতে মোৰ এই যিখিনি যাবতীয় সা সামগ্ৰী মোৰ ঘৰৰ পৰা উপহাৰ স্বৰূপে সোণৰ বস্তুৰ পৰা আৰম্ভ কৰি মোৰ যিখিনি ফাৰ্নিচাৰ্ছ আছিল সকলো বস্তু মই যিখিনি ডেইলি তাৰ পৰা মই মেইনটেইন কৰি আছিলোঁ সিহঁতে মোক সেইখিনি জব্দ কৰি ৰাখি আনঅথৰাইজলি তাত অফিচ কিবা এটা বনাই থৈ দিছে সেইখিনি মোৰ ইমান মোৰ কষ্টলি বস্তু বা মোৰ মৰমৰ বস্তুখিনি যিখিনি দিছিল সেইবিলাক তেওঁলোকে আনঅথৰাইজলি ইউজ কৰি আছে তো তাৰে বাবদ মই এখন এজাহাৰ দাখিল কৰিলোঁ সেইখনৰ আজি 16 দিন অতিক্ৰম কৰিলে তাৰ কোনো মই ফল নাপালোঁ আৰু মোৰ মানুহজন আজিলৈকে নন ভেলিয়েবল 3টা সাংবাদিক বন্ধুসকল বিশেষ কাৰণবশতঃ আজি আমি এই সংবাদমেলখন আয়োজন কৰিবলগীয়া হ'ল ইতিমধ্যে ভুক্তভোগী মহিলাগৰাকীয়ে আপোনালোকক অৱগত কৰিছে যে বিগত 19 চনত আমাৰ মৰাণৰ পৰা এগৰাকী ছোৱালীক আমাৰ শিৱসাগৰত সামাজিক নীতি নিয়ম অনুযায়ী বিবাহ পাকত আবদ্ধ হৈছিলে আৰু বিবাহ পাকত আবদ্ধ হোৱাৰ ঠিক 15 দিনমানৰ পিছতে মহিলাগৰাকীৰ ওপৰত স্বামী তথা পৰিয়ালবৰ্গই এক অত্যাচাৰ আৰম্ভ কৰিব ধৰিলে আৰু অত্যাচাৰৰ চৰমসীমা এনেকুৱা এটা পৰ্যায়ত পাইছেগৈ এটা ৰুমত বন্ধ কৰি বিজুলী বাতি কৰ্তন কৰি ওলোৱা সোমোৱা যিটো ৰাস্তাটো এটা নলা খান্দি সম্পূৰ্ণৰূপে মৃত্যুৰ মুখলৈ ঠেলি দিয়া এক চিন্তাধাৰাৰে এই ভুক্তভোগী মহিলাগৰাকীৰ স্বামীৰ পৰিয়ালবৰ্গই এনেকুৱা কিছুমান কাম কৰিছিল যাৰ পৰিপ্ৰেক্ষিতত আমাৰ এই ভুক্তভোগী মহিলাগৰাকীৰ পৰিয়ালবৰ্গই যেতিয়া বিষয়টো অৱগত হ'ল হোৱাৰ পিছত যেতিয়া তেখেতসকলে তাত খবৰ কৰিবলৈ গৈছিলে খবৰ কৰিবলৈ যোৱাৰ পিছত তেখেতৰ ভুক্তভোগী মহিলাগৰাকীৰ স্বামীৰ যিজন ভায়েক তেওঁ নিজকে বৰ ডাঙৰ গুণ্ডা বুলি ভাবে আৰু তেওঁ এটা গুণ্ডাৰ এটা মানে হেৰি আছে গেংগ এটা আছে সেই তেখেতসকলক লগত লৈ এই ভুক্তভোগী মহিলাগৰাকীৰ ভায়েক তথা পৰিয়ালবৰ্গক ইমান বেয়াকৈ মাৰপিট কৰিছে তেখেতসকলে সেই ঘৰৰ পৰা বাহিৰে 5 দিন মেডিকেল ICUত ভৰ্তি হৈ থাকিবলগীয়া হ'ল এই গোটেই বিষয়খিনি যেতিয়া তেখেতসকলে আমাক অৱগত কৰিলে আমি তেখেতক লৈ যোৱা 1 ছেপ্টেম্বৰ আমি চৌধ্য ছেপ্টেম্বৰত আমি শিৱসাগৰ সদৰ থানালৈ গৈছিলোঁ কিন্তু সদৰ থানাত আমি যোৱাৰ পিছত সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মহোদয়জনে যিধৰণে ব্যৱহাৰটো কৰিছে তেখেতসকলে বিষয়টোক একেবাৰে গুৰুত্ব দিয়া নাইকিয়া 20 দিন 25 দিন 15 দিন সময় লাগিব তেনেকুৱা কিছুমান কথা কৈ আমাক তেওঁলোকে তাৰ পৰা পঠিয়াই দিছে তাৰপিছত আমি পুনৰ জিলা উপায়ুক্ত মহোদয়ৰ ওচৰলৈ গ'লোঁ তেখেতে আমাক আশ্বাস দিলে যে আমি গ্ৰেপ্তাৰ কৰিম গতিকে আমি আপোনাসকলৰ আগত এইটো কাৰণে আজি এই সংবাদমেলখন আয়োজন কৰিছোঁ আইন আৰু প্ৰশাসন বস্তুটো যেতিয়া থাকে তেতিয়া কেতিয়া দল সংগঠনৰ ওচৰলৈ কোনো ভুক্তভোগী আহিব নালাগে আমাৰ আইনত শ্ৰেণী বিভাজন হৈছে এটা শ্ৰেণীৰ কাৰণে আইন আছে এটা শ্ৰেণীৰ কাৰণে যেন আইন নাই আমি অনুভৱ কৰিছোঁ এই শিৱসাগৰতেই ছয়ত ৱাহিদ হুছেইন নামৰ ব্যক্তিগৰাকীয়ে যিটো তালিবানী শাসনেৰে ৰুমত ভৰাই অমানসিক অত্যাচাৰ চলাইছে এই অত্যাচাৰক কিন্তু আমি গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদে কেতিয়াও ক্ষমা নকৰোঁ আৰু আমি এই আন্দোলন কৰিম আৰু কৰিছোঁ আৰু আমি আগবাঢ়িছোঁ এখেতক লৈ আমি আগবাঢ়ি যাম আৰু এই ন্যায় নোপোৱালৈকে আমি কিন্তু এই আন্দোলন কৰি যাম তো আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন আমচোৰ ফালৰ পৰা আমি এইটো কথাই ক'ব বিচাৰোঁ যে যোৱা 1 তাৰিখে যিটো এজাহাৰ দিলে 1 তাৰিখৰ পৰা আজি প্ৰায় 16 তাৰিখ আজি 16 তাৰিখ 16 দিন হৈ গ'ল যিজন কাল্পিত তেওঁক আজিলৈকে প্ৰশাসনে এৰেষ্ট কৰা নাই কিয় তো মই আপোনালোকৰ ফালৰ পৰা ইতিমধ্যে মই ডিব্ৰুগড় জিলাৰ সাধাৰণ সম্পাদক হওক মোৰ সভাপতিৰ লগত আলোচনা হৈছে অনাগত 3 দিনৰ ভিতৰত যদি তেওঁক এৰেষ্ট নকৰে তেতিয়াহ'লে আমি এখন স্মাৰকপত্ৰ অসমৰ মাননীয় DIG মহোদয় DGP মহোদয় আৰু প্ৰয়োজন হ'লে অসমৰ মুখ্যমন্ত্ৰী মহোদয়লৈকে আমি প্ৰেৰণ কৰিম আৰু এই কথা আমি মানে দাবী জনাম যে অতি সোনকালে মানে তেওঁক এৰেষ্ট কৰি তেওঁক উচিত শাস্তি দিব লাগে আৰু যিজন আমাৰ অধিবক্তা বাইদেউ আছে এতিয়ালৈকে ন্যায় পোৱা নাই তেওঁ অতি সোনকালে ন্যায় পাব লাগে তাৰ কাৰণে যদি আমি মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰলৈকে যাবলগীয়া হয় আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন চমুকৈ আমচুৱে মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰলৈকে যাম ইছলামে যিটো বস্তু নিষিদ্ধ কৰিছে 3 তালাক যিটো সেইটো আমাৰ ইছলামিক শৰীয়ত মতেও নিষিদ্ধ অবৈধ হয় আৰু তেনেকুৱা এটা বিষয়ৰ ওপৰত ভিত্তি কৰি তেওঁলোকে এগৰাকী মহিলাৰ ওপৰত
যে অত্যাচার কৰিছে, চক্ৰান্ত কৰি যায়, পইচা আত্মসাত কৰিব বিচাৰিছে, এই বিষয়টো আমি বহুত দুখ পাইছোঁ আৰু লজ্জাৰ বিষয়। বিশেষকৈ আমাৰ ইছলাম ধৰ্মৰ কাৰণে এইটো এটা লজ্জাৰ বিষয় যে ত্ৰিপুল তালাক যিটো ইছলামে নিষিদ্ধ কৰিছে, এতিয়া চৰকাৰেও বেইন কৰিছে, সেই বস্তুটো আমাৰ সমাজত থাকিবই নালাগে। কাৰণ আমাৰ সমাজত তালাকৰ ব্যৱস্থা আছে, বৰ সুন্দৰভাৱে এটা ব্যৱস্থা দিয়া হৈছে, তিনিমাহ সময় দিয়া হয় এমাহ এমাহকৈ, সেইমতে আগবাঢ়িব লাগিছিল। কিন্তু আফচোচৰ বিষয় যে ত্ৰিপুল তালাকৰ বাহানা লৈ তেওঁলোকে যে অন্যায়টো কৰিলে। আৰু দ্বিতীয় কথা হৈ গ'ল, এই বিষয়টো ত্ৰিপুল তালাক হৈ যোৱাৰ পাছত তালাকে আহছান বুলি কয় এটা যিটো উত্তম তালাক, সেই বিষয়টোৰ তেওঁলোকে যেতিয়া বাহানা লৈছে, সেইটো একচুৱেলি ত্ৰিপুল তালাকৰ পিছত নাহে আৰু। তো আজি আমাৰ সমাজত বহুত মহিলাসকলৰ ওপৰত তেনেকুৱা ধৰণৰ অত্যাচাৰ হৈ আছে। এই বাইদেউ এতিয়া ধৰক তেওঁ অলপ শিক্ষিত হয়, এডভোকেট হয়, যাৰ কাৰণে তেওঁ অলপ আগবাঢ়িও পাৰিছে। এনেকুৱা বহুত মহিলা আছে গাঁৱে ভূঞে সোমাই আছে যিবিলাকে এনেকৈ ত্ৰিপুল তালাক লৈ ঘৰত বহি আছে, নিজৰ জীৱনটো ধ্বংস হৈছে। গতিকেলৈ আমি ৰাইজৰ ওচৰত অনুৰোধ কৰোঁ আৰু বিশেষকৈ আমাৰ ইছলাম ধৰ্মাৱলম্বী লোকসকলকো আমি অনুৰোধ কৰোঁ যাতে এই ত্ৰিপুল তালাকৰ পৰা সকলোৱে বাচি থাকে আৰু মহিলাসকলৰ ওপৰত যাতে এনেকুৱা অন্যায় নহয়। আৰু এই বাইদেউৰ ওপৰত যিটো অন্যায় হৈছে তাৰ কাৰণে আমি ন্যায় বিচাৰিছোঁ। গোটেই ৰাইজে হওক, পুলিচ প্ৰশাসনে হওক, আমাক এই বাইদেউক যাতে ন্যায় দিয়ে তাৰ কাৰণে আমি অনুৰোধ কৰি মই মোৰ সমবক্তব্য